আমি নির্বাচনী আয়োগলৈ এটা প্ৰস্তাৱ দিছো যে আমাক টকাটো দিবৰ কাৰণে অনুমতি দিয়ক, এইটো যিহেতু কণ্টিনিউৱাছ স্কিম হয়, কিবা কাৰণত যদি নিৰ্বাচনী আয়োগে আমাক নিদিয়ে তেতিয়া মডেল কোডৰ পিছত দেখিম বৰ ধাৰ হৈ থাকিব, কাৰোবাৰ পৰা 1.5 লাখ টকা ধাৰ লৈ চলাব, ইলেকশ্যনৰ পিছত মই ধাৰটো মাৰি দিম। যদি আগত অনুমতি দিয়ে 10 তাৰিখে দি দিম, আৰু যদি নিদিয়ে ইলেকশ্যনৰ পিছত দি দিম, এইটো ভাৰ হিচাপত মোৰ নামত একাউণ্টত থাকিব যে ক্ৰেডিট হিমন্ত বিশ্ব শৰ্মা 1.5 লাখ। গতিকে ক'তো একো সমস্যা নাই। আমি নিৰ্বাচনী আয়োগলৈ এটা প্ৰস্তাৱ দিছো যে আমাক টকাটো দিবৰ কাৰণে অনুমতি দিয়ক, এইটো যিহেতু কণ্টিনিউৱাছ স্কিম হয়, কিবা কাৰণত যদি নিৰ্বাচনী আয়োগে আমাক নিদিয়ে তেতিয়া মডেল কোডৰ পিছত দেখিম বৰ ধাৰ হৈ থাকিব, কাৰোবাৰ পৰা 1.5 লাখ টকা ধাৰ লৈ চলাব, ইলেকশ্যনৰ পিছত মই ধাৰটো মাৰি দিম। যদি আগত অনুমতি দিয়ে 10 তাৰিখে দি দিম, আৰু যদি নিদিয়ে ইলেকশ্যনৰ পিছত দি দিম, এইটো ভাৰ হিচাপত মোৰ নামত একাউণ্টত থাকিব যে ক্ৰেডিট হিমন্ত বিশ্ব শৰ্মা 1.5 লাখ। গতিকে ক'তো একো সমস্যা নাই।